পুনৰ পঞ্জাৱলৈ যাব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। প্ৰতিবাদৰ বাবে সাজু 23 কৃষক সংগঠন। বিগত মাহৰ এই দৃশ্যসমূহ আপুনি নিশ্চয় পাহৰা নাই। কৃষক প্ৰতিবাদৰ সন্মুখীন হৈ নিৰ্বাচনী সভাত অংশ নোলোৱাকৈ পঞ্জাৱৰ পৰা উভতি আহিছিল দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। ভ্ৰমণ বাতিল কৰি খুদ প্ৰধানমন্ত্ৰীয়ে নিৰাপত্তাৰ প্ৰতি ভাবুকি থকা বুলি মন্তব্য কৰাৰ পাছতে দেশজুৰি তালফাল লগাইছিল বিষয়টোৱে। বৰ্তমানেও এই সন্দৰ্ভত উচ্চতম ন্যায়ালয়ৰ তত্বাৱধানত চলি আছে তদন্ত। ইয়াৰ মাজতে পুনৰ ৰাজ্যখনলৈ যাবলৈ সাজু হৈছে প্ৰধানমন্ত্ৰী মোদী। 14, 16 আৰু 17 ফেব্ৰুৱাৰীত বিজেপিৰ কেইবাখনো নিৰ্বাচনী সভাত অংশ লোৱাৰ উদ্দেশ্যে দিল্লীৰ পৰা পঞ্জাৱলৈ উৰা মাৰিব প্ৰধানমন্ত্ৰী। প্ৰধানমন্ত্ৰী মোদীৰ এই কাৰ্যসূচী প্ৰকাশৰ পাছতেই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে সংযুক্ত কিষাণ মৰ্চাই। পুনৰ প্ৰধানমন্ত্ৰী মোদীৰ বিৰুদ্ধে প্ৰতিবাদত হুংকাৰ প্ৰদান কৰিছে সংগঠনটোৱে। মুঠ 23টা কৃষক সংগঠনে সংযুক্ত কিষাণ মৰ্চাৰ বেনাৰত সাব্যস্ত কৰিব প্ৰতিবাদ। ইতিমধ্যে সংগঠনটোৱে ছ'চিয়েল মিডিয়াত প্ৰতিবাদৰ সপক্ষে গঠন কৰিছে জনমত। ছ'চিয়েল মিডিয়াত ট্ৰেণ্ডিং হৈছে হেচটেগ গ'বেক মোদী। প্ৰধানমন্ত্ৰীৰ বিৰুদ্ধে প্ৰতাৰণাৰ অভিযোগ সংযুক্ত কিষাণ মৰ্চাৰ। শেহতীয়াকৈ লখিমপুৰ খেৰীৰ ঘটনাৰ মূল অভিযুক্ত আশীষ মিশ্ৰই জামিন লাভ কৰা বিষয়ক লৈও ক্ষোভিত হৈ আছে সংগঠনটো। কৃষক সংগঠনটোৰ এই স্থিতি এতিয়া প্ৰধানমন্ত্ৰীৰ কাৰ্যালয় তথা বিজেপিয়ে কিদৰে গ্ৰহণ কৰে সেয়া লক্ষণীয় হ'ব। নেশ্যনেল ডেস্ক, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।